হেল্ল' গাইজ আপোনালোকক সকলোকে শিক্ষা আৰলটোলৈ স্বাগতম জনাইছোঁ এই ভিডিঅ'টোৰ দ্বাৰা বিশেষকৈ ডি এল এড কৰ্চৰ লগত জড়িত ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব আজি আমি ডি এল এড ফাৰ্ষ্ট ছেমিষ্টাৰৰ চাইল্ডহুড চাইল্ড প্ৰটেকচন এণ্ড দ্য ডেভেলপমেণ্ট অফ চিলড্ৰেন পেপাৰখনৰ বৃদ্ধি বুলিলে কি বুজায় আৰু বৃদ্ধিৰ বৈশিষ্ট্য কি তাক আলোচনা কৰিম আৰু লগতে এটা কথা কৈ থওঁ যে যিহেতু মই আপোনালোকৰ কোৰ্চৰ অন্তৰ্ভুক্ত বিষয়সমূহৰ ভিডিঅ'সমূহ দি গৈছোঁ গতিকে আপোনালোকে ভিডিঅ'সমূহ চাই যোৱাৰ লগতে নোট কৰি যাব আহক ভিডিঅ'টো আৰম্ভ কৰোঁ বৃদ্ধি বা বৰ্ধন শব্দটোৱে ব্যক্তিয়ে দৈহিকভাৱে পৰিপক্কতা লাভ কৰাকে বুজায় শৰীৰৰ কোষবোৰৰ গঠন দেহৰ আকাৰ আকৃতি বাঢ়ি যোৱা ওজন উচ্চতা বঢ়া আদিক বৃদ্ধি বা বৰ্ধন বুলি কোৱা হয় এনে বৃদ্ধিৰ যোগে মাতৃগৰ্ভ স্থিতি লোৱাৰ পৰা দেহকোবোৰে দ্ৰুতগতিৰে ভ্ৰণৰ হাত ভৰি দেহৰ অংগ পতংগ মস্তিষ্ক মাংসপেশী স্নায়বিক গঠন পাচক যন্ত্ৰ হৃদযন্ত্ৰ দেশ কংকাল আদি অন্যান্য অংশক গঢ় দি তোলে মাতৃগৰ্ভত হোৱা এনে আংগিক বৃদ্ধিক ডিম্ভকোষৰ পৰ্যায়ৰ ভ্ৰণৰ প্ৰাথমিক পৰ্যায় আৰু পৰিপুষ্ট ভ্ৰণৰ এই তিনিটা ভাগত ভাগ কৰা হয় মানুহৰ বৃদ্ধি সাধাৰণতে পঁচিছ বছৰ বয়সলৈকে হয় এই বৃদ্ধি প্ৰক্ৰিয়া কমি আহি এটা সময় স্থবিৰ হৈ যায় অৰ্থাৎ মানুহৰ বৃদ্ধি প্ৰক্ৰিয়া জীৱন জুৰি সংঘটিত নহয় এইখিনিতে আপোনালোকক উদ্দেশ্যি এটা কথা ক'ব বিচাৰিছোঁ মোৰ এই সৰু চেনেলটোৰ জৰিয়তে যদি আপোনালোক উপকৃত হৈছে তেন্তে চেনেলটো লাইক কৰিব আৰু আগন্তুক ভিডিঅ'সমূহৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰি থ'ব আৰু যদি আপোনালোকে এই ভিডিঅ'সমূহৰ জৰিয়তে আগবঢ়োৱা নোটসমূহৰ পি ডি এফ ৰূপত পাবলৈ বিচাৰে তেন্তে ডেছক্ৰিপশ্যনত দিয়া হোৱাটছআপ নাম্বাৰটোত যোগাযোগ কৰিব আৰু আমি আপোনালোকৰ সুবিধাৰ্থে প্ৰত্যেকটো পি ডি এফৰ মূল্য অতি নিম্নমানৰ ৰাখিছোঁ প্ৰত্যেকটো পি ডি এফৰ মূল্য মাত্ৰ পাঁচ টকা আপোনালোকে যদি বিচাৰে ক্ৰয় কৰিব পাৰিব আহক ভিডিঅ'টো পুনৰ আৰম্ভ কৰোঁ এতিয়া আলোচনা কৰিবলৈ লৈছোঁ বৃদ্ধিৰ বৈশিষ্ট্য বৃদ্ধিৰ গতি জন্মৰ পৰা আঢ়ৈ বছৰ বয়সলৈকে অতি দ্ৰুতগতিত হয় তাৰপিছত মন্থৰ হৈ আহে আকৌ কৈশোৰ কালত দ্ৰুত বৃদ্ধি হয় দুই নম্বৰ পইণ্টটো হৈছে কৈশোৰ কালৰ পিছত শিশুৰ বৃদ্ধিৰ গতি হ্ৰাস পাই আহে তিনি নম্বৰ পইণ্টটো হৈছে শিশু সম্পূৰ্ণ পৰিপক্ক হোৱাৰ পিছতহে বৃদ্ধিৰ গতি স্থবিৰ হৈ পৰে চাৰি নম্বৰ পইণ্টটো হৈছে বৃদ্ধি প্ৰক্ৰিয়াৰ ফলত ব্যক্তিৰ আভ্যন্তৰীণ অংগ প্ৰত্যংগৰ পৰিৱৰ্তন হয় পাঁচ নম্বৰ পইণ্টটো হৈছে কৌশুৰ কালত ছোৱালীৰ বৃদ্ধি ল'ৰাতকৈ বেছি খৰতকীয়া হয় ছয় নম্বৰ পইণ্টটো হৈছে বৃদ্ধিয়ে জৈৱিক আৰু দৈহিক পৰিৱৰ্তনকে সূচায় আৰু সাত নম্বৰ পইণ্টটো হৈছে বৃদ্ধি এজন ব্যক্তিৰ নিজ প্ৰকৃতিৰ দ্বাৰা প্ৰভাৱিত আৰু ই যান্ত্ৰিকভাৱে সংঘটিত হয় আজিৰ চেচনটো ইমানতে সামৰিছোঁ এনেকুৱা ডি এল এড ক'ৰ্চৰ লগতে বিভিন্ন কম্পিটেটিভ এক্সাম আৰু বিভিন্ন কোৰ্চৰ লগত জড়িত ভিডিঅ'সমূহ আপোনালোকৰ মাজলৈ লৈ আহিম সেইখিনি পাবলৈ আপোনালোকে মোৰ শিক্ষাৰ্থী চেনেলটো ভিজিট কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰি থ'ব ভিডিঅ'সমূহৰ দ্বাৰা আপোনালোকে যদি উপকৃত হৈছে তেন্তে লাইক কৰিব আৰু বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰি দিব ধন্যবাদ